এইবাৰ ৰাজনৈতিক পথাৰত নহয় শ্ৰেণীকক্ষত প্ৰৱেশ কৰি ছাত্ৰ ছাত্ৰীক পাঠদান দিলে এগৰাকী বিধায়কে। বিশ্বনাথ সমষ্টিৰ বিধায়ক প্ৰমোদ বৰঠাকুৰে আজি বিশ্বনাথ উচ্চ মাধ্যমিক বিদ্যালয়ত মুখ্যমন্ত্ৰীৰ সমগ্ৰ গ্ৰামীণ উন্নয়ন যোজনাৰ অধীনত বিদ্যালয় চৌহদৰ পকীবেৰ নিৰ্মাণৰ কাম শুভাৰম্ভ কৰি বিদ্যালয়খনৰ শ্ৰেণীকক্ষত প্ৰৱেশ কৰি পাঠদান কৰিলে ছাত্ৰ ছাত্ৰীক। চাওক এই সন্দৰ্ভত আমাৰ এক প্ৰতিবেদন। এইখন বিশ্বনাথ চাৰিআলিৰ বিশ্বনাথ উচ্চ মাধ্যমিক বিদ্যালয় প্ৰাংগণ। এই বিদ্যালয়খনতে আজি এনেদৰে ছাত্ৰ ছাত্ৰীৰ সন্মুখত শিক্ষকৰ আসনত বহি পাঠদান কৰিলে এইগৰাকী বিশ্বনাথ সমষ্টিৰ বিধায়ক প্ৰমোদ বৰঠাকুৰে। বিধায়কগৰাকীয়ে হঠাৎ ছাত্ৰ ছাত্ৰীসকলক এনেদৰে পাঠ্যপুথি লৈ পাঠদান কৰা দৃশ্যই সকলোকে আচৰিত কৰি তুলিলে। ছাত্ৰ ছাত্ৰীসকলে অতি মনোযোগেৰে এইদৰে শিক্ষকগৰাকীৰ পাঠদান গ্ৰহণ কৰিলে। উল্লেখ্য যে বিদ্যালয়খনত আজি মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰামীণ উন্নয়ন যোজনাৰ অধীনত 20 লাখ টকা ব্যয় সাপেক্ষে চৌহদৰ পকীবেৰৰ শুভাৰম্ভ কৰে। এই শুভাৰম্ভণি অনুষ্ঠানৰ পিছতেই এসময়ৰ বিশ্বনাথ চাৰিআলি বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৰ্থনীতি বিষয়ৰ বিষয় শিক্ষক বিধায়ক বৰঠাকুৰে এনেকৈ হঠাৎ ৰাজনীতিৰ পৰা কিছু নিলগত থাকি ছাত্ৰ ছাত্ৰীৰ সৈতে শিক্ষকৰ ওপৰত ব্যস্ত হৈ পৰে। শুনক এই সন্দৰ্ভত বিধায়কগৰাকীয়ে কি ক'লে। ছাত্ৰ ছাত্ৰীসকলৰ লগত কথা বতৰা পাতিলোঁ। এটা পাঠৰ এটা লেচনৰ অলপমান কথা ছাত্ৰ ছাত্ৰীসকলক, আগৰ যিহেতু মই শিক্ষক আছিলোঁ, অলপ পঢ়াই দিবলৈ মন গ'ল কাৰণে তেখেতসকলৰ লগত অলপ কথা বতৰা পাতি আহিলোঁ। পুৰণা কথা মনত পৰে, মই আচলতে ইকনমিক্স পঢ়াইছিলোঁ 11-12 আৰু কেতিয়াবা আগতে ছ'চিয়েল ষ্টাডিজ পঢ়াইছিলোঁ। আজিও 9-ত সুধিলোঁ ছাত্ৰ ছাত্ৰীসকলক কি ক্লাছ আছে, তেখেতসকলেও ক'লে ছ'চিয়েল ষ্টাডিজ। আৰু চেপ্টাৰটো সেই চেপ্টাৰ এটা উলিয়াই ল'লোঁ, ভাৰতবৰ্ষৰ ৰাজনৈতিক দল, 2-4টা কথা ক'লোঁ, ইমানেই ভাল লাগিল। ছাত্ৰ ছাত্ৰীসকলৰ কথা বতৰা মই পাতিলোঁ, বহুত ডেভেলপ হৈছে। কিবা এটা কথা সুধিলে তেওঁলোকে উত্তৰ দিবলৈ চেষ্টা কৰিছে আৰু ডিচিপ্লিন ছাত্ৰ ছাত্ৰীখিনি গোটেইখিনি ভাল লাগিল। প্ৰতিজনৰ লগত চিনাকি হ'লোঁ। সেইটোকে মই বিদ্যালয়ৰ অধ্যক্ষ, গোটেই শিক্ষক সমাজক, ছাত্ৰ ছাত্ৰীসকল বিশেষকৈ ইমানখিনি ডেভেলপ হোৱাৰ বাবে, ছাত্ৰ ছাত্ৰীসকলে পঢ়া সম্পূৰ্ণ নোৱাৰিবও পাৰে কিন্তু কথা বতৰা সুধিলে ধুনীয়াকৈ ক'ব পৰা হৈছে। সেইকাৰণে বিদ্যালয়ৰ অধ্যক্ষৰ লগতে সম্পূৰ্ণ শিক্ষক সমাজক এই বিদ্যালয়ৰ মই ধন্যবাদ জনালোঁ। মনত পৰে, ময়ো বিশ্বনাথ চাৰিআলি চহৰত থাকিলে, সময় থাকিলে মই যিখন বিদ্যালয়ত চাকৰি কৰিছিলোঁ সেই বিদ্যালয়লৈ যাওঁ আৰু মাজে মাজে 2-3টা পাৰিলে ক্লাছ মই কৰোঁ। আজি 7-8 মাহ যিহেতু বিদ্যালয় বন্ধেই হৈ আছে, এনে মাহেকত এবাৰ দুবাৰ মই চাকৰি কৰা বিদ্যালয়খনলৈ গৈ মই পঢ়াইছোঁ ছাত্ৰ ছাত্ৰীসকলক। আজি এইখন স্কুললৈ সঁচা মনত পৰিলে, গতিকে আহিলোঁ। ব্যুৰো ৰিপৰ্ট, অগ্নিগড় নিউজ।